নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী দিল্লীৰ নতুন মুখ্যমন্ত্রী আতিশী দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালৰ পদত্যাগৰ পূৰ্বেই আপ নেতৃত্বৰ পৰৱৰ্তী মুখ্যমন্ত্রী হিচাপে আতিশীৰ নাম ঘোষণা কৰিলে কেজরিওয়াল মন্ত্রীসভাত শিক্ষাৰ লগতে কেইবাটাও গুৰুত্বপূৰ্ণ দপ্তৰৰ মন্ত্রী আছিল আতিশী আপৰ বিধায়িনী দলে নিৰ্বাচিত কৰে বিধায়িনী দলৰ নতুন নেতাক 2013 চনৰ আপৰ নিৰ্বাচনী ইস্তাহাৰ কমিটিৰ সদস্য আছিল আতিশী দলটো গঠনৰ বিশেষ গুৰুত্বপূৰ্ণ ভূমিকাটো আছে আতিশী বর্তমান শিক্ষার লগতে 14টাকৈ দপ্তরের দায়িত্বত আছে আতিশী অক্সফোর্ডত উচ্চ শিক্ষা গ্রহণ কৰিছিল আতিশীয়ে দিল্লির শিক্ষার ক্ষেত্রখনক সংস্কারমুখী ভূমিকার বাবে আতিশী বিশেষভাবে পরিচিত জল্পনা কল্পনার ওর পেলাই অবশেষত আপর বিধায়িনী দলের বৈঠকত আতিশীর নাম চূড়ান্ত করা হল মুখ্যমন্ত্রী পদর দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে আজি বিয়লি 4:30 বজাত আনুষ্ঠানিকভাবে পদত্যাগ করব উচ্চতম ন্যায়ালয়ের পর শর্ত সাপেক্ষ জামিন লাভ করার পিছত মুখ্যমন্ত্রীর গাদীত নথকার সিদ্ধান্ত লৈছিল এতিয়া অরবিন্দ কেজরিওয়ালে আগন্তুক বিধানসভা নির্বাচনের প্রচার অভিযানত নামি পড়ব ঋত গৌরব পুনরুদ্ধারের চেষ্টা চলাই মুখ্যমন্ত্রীর পদত নথকার সিদ্ধান্ত লৈ পদত্যাগ করব আজি আনুষ্ঠানিকভাবে আর তার পূর্বেই মুখ্যমন্ত্রীর প্রার্থীর নাম চূড়ান্ত করা হয়েছে কেজরিওয়ালের বাসগৃহত অনুষ্ঠিত হওয়া বিধায়িনী দলের বৈঠকত আতিশীর নাম চূড়ান্ত করা হয়েছে শিক্ষামন্ত্রী আতিশীয়ে এতিয়া মুখ্যমন্ত্রীর আসনত অধিষ্ঠিত হব দিল্লির মুখ্যমন্ত্রী হব আতিশী দেওবারে অরবিন্দ কেজরিওয়ালে ঘোষণা করেছিল মুখ্যমন্ত্রীর পদত্যাগ করার কথা আপর নেতাকর্মীক সম্বোধন করে কেজরিওয়ালে মুখ্যমন্ত্রীর পদ ত্যাগ করার কথা সিদ্ধান্তর কথা সদরি করেছিল দিল্লির সুরানীতি গোচরত নাম সাঙুর খাই দিল্লির মুখ্যমন্ত্রী তথা আপর মুরব্বীগিয়ে যা ছমাহে কারাগারত বন্দী হয়ে আছিল উচ্চতম ন্যায়ালয়ে অরবিন্দ কেজরিওয়ালক জামিন মঞ্জুর করে যদিও নৈতিক দায়িত্ব স্বীকার করে কেজরিওয়ালে মুখ্যমন্ত্রীর দায়িত্ব এরার সিদ্ধান্ত গ্রহণ করে কেজরিওয়ালে আপর নেতৃবর্গর সঙ্গে আলোচনা করার অন্তত ইতিমধ্যে দিল্লির আপর বিধায়িনী দলে আতিশীক পরবর্তী মুখ্যমন্ত্রী হিসাবে বাছনি করেছে নতুন মুখ্যমন্ত্রী আতিশীয়ে পরবর্তী নির্বাচন পর্যন্ত মুখ্যমন্ত্রীর পদত থাকিব আজি বিয়লি 4:30 বজাত মুখ্যমন্ত্রী কেজরিওয়ালে দিল্লির উপরাজ্যপাল ভি কে সাকসেনাক সাক্ষাৎ করে পদত্যাগ করার সম্ভাবনা অরবিন্দ কেজরিওয়ালের পদত্যাগর সিদ্ধান্ত কিয় দিল্লির সুরানীতি কেলেঙ্কারীত নাম সাঙুর খাই ছমাহে কারাবন্দী হয়ে থাকার পাছতে নৈতিক দায়িত্ব স্বীকার করে অরবিন্দ কেজরিওয়ালে পদত্যাগর কথা ঘোষণা করে যদিও ইয়ার আড়ত আছে কেইবাটাও কারণ প্রকৃততে কেজরিওয়ালের পদত্যাগ নকরি উপায় নাছিল কারণ দিল্লির মুখ্যমন্ত্রী হয়ে থাকলেও কেজরিওয়ালের কার্যত কোনো ক্ষমতা না থাকিল হয় উচ্চতম ন্যায়ালয়ে কেজরিওয়ালের জামিন মঞ্জুর করেছে যদিও গোচর চলি থাকা পর্যন্ত বহু বাধ্যবাধকতা আরোপ করা হয়েছে সেই অনুসরি কেজরিওয়ালে মুখ্যমন্ত্রীর কার্যালয়লে যাব নোৱাৰিব দিল্লী সচিবালয়লৈ যাব নোৱাৰিব কোনো সরকারি ফাইলতো কেজরিওয়ালে সহি করব নোৱাৰিব এনেদরে ঢাল তরোয়াল নোহা নিধিরাম সর্দার হয়ে থকাতকৈ কেজরিওয়ালের বাবে নিশ্চিতভাবে পদত্যাগেই শ্রেয় আনহাতে উচ্চতম ন্যায়ালয়ের এই বাধ্যবাধকতাক মুখ্যমন্ত্রীর পদ ত্যাগেরে কেজরিওয়ালে রাজনৈতিক উদ্দেশ্যত ব্যবহার করব বিচাৰিছে পদত্যাগ করে কেজরিওয়ালে দিল্লির জনতার হৃদয় জিনিব বিচাৰিছে কেজরিওয়ালে নিজকে ইমানদার হিসাবে প্রমাণ করব বিচাৰিছে একে সময়তে কেজরিওয়ালে মুখ্যমন্ত্রীর দায়িত্ব এরিলে নির্বাচনী যুঁজত মন দিব পারিব এতিয়ারেপরাই প্রচারত নামিব কেজরিওয়াল সিসোদিয়া 2025 ফেব্রুয়ারীত দিল্লির বিধানসভা নির্বাচন কেজরিওয়ালে এই বছরের নভেম্বরতে নির্বাচন হওয়াটো বিচাৰিছে কেজরিওয়ালে পুনের জনতার রায় লৈ মুখ্যমন্ত্রী নির্বাচিত হৈ দাগ আঁতৰাব বিচাৰিছে দিল্লির জনতার রায় অধিক গুরুত্বপূর্ণ বলে দেওবারে আপর সভাত কেজরিওয়ালে প্রকাশ করেছিল লগতে কেজরিওয়ালে দিল্লির জনতার ঘরে ঘরে গৈ দিল্লির মুখ্যমন্ত্রী হিসাবে থাকাটো বিচাৰে নে নিবিচাৰে সেই বিষয়ে জনতার রায় লব বলেও প্রকাশ করেছিল আর সেয়াই হয়ে পড়ব কেজরিওয়ালের পরবর্তী নির্বাচনের রণকৌশল অর্থাৎ মুখ্যমন্ত্রীর পদ এরি কার্যত এতিয়ারেপরা পূর্ণোদ্যমে জনাদেশ লৈ পুনৰ দিল্লির দখলৰ যুঁজত নামিব কেজরিওয়াল একে সময়তে আপর আন এগৰাকী প্রভাবশালী নেতা মনীষ সিসোদিয়াকো সরকারি দায়িত্ব নিদি নির্বাচনত মনোনিবেশ করাটো বিচাৰিছে কেজরিওয়ালে দুই জেল ফেরত আপ নেতাই জনতার হৃদয় জিনি এতিয়ারেপরাই নির্বাচনী প্রচারত নামি পড়িব প্রধানমন্ত্রী মোদীর ভ্রমণের পূর্বে নিউ ইয়র্কর মেলভিনত থকা স্বামীনারায়ণ মন্দির অচিনাক্ত দুর্বৃত্তই লণ্ডভণ্ড করেছে সোমবারে দুর্বৃত্তই বাপ স্বামীনারায়ণ মন্দির ভাঙি লণ্ডভণ্ড করে ভারতীয় দূতাবাসে ঘটনার তীব্র প্রতিক্রিয়া ব্যক্ত করেছে
নিউয়ৰ্কৰ নাসাও ভেটেৰানাউছ মেমৰিয়েল কলেজৰ পৰা প্ৰায় 28 কিলোমিটাৰ নিলগত স্বামীনাৰায়ণৰ মন্দিৰটো আছে। 22 ছেপ্টেম্বৰত প্ৰধানমন্ত্ৰী মোদীৰ নিউয়ৰ্ক ভ্ৰমণৰ পূৰ্বে এই ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে। প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰৱাসী ভাৰতীয়সকলক সেই স্থানতে সম্বোধন কৰাৰ কথা আছে। ভাৰতীয় দূতাবাসে ইতিমধ্যে আমেৰিকা চৰকাৰক ক্ষিপ্ৰতাৰে দোষী কৰায়ত্ব কৰাৰ দাবী জনাইছে। নাসাও কাউণ্টিনতে আয়োজন কৰা হৈছে প্ৰধানমন্ত্ৰী মোদীৰ বৃহৎ সমাৱেশ। মোদীৰ ভ্ৰমণৰ পূৰ্বে স্বামীনাৰায়ণ মন্দিৰত সংঘটিত আক্ৰমণে নিৰাপত্তাৰ প্ৰসংগ উত্থাপন কৰিছে। দেৱশিল্পীন মহাভাগ দেৱানা কাৰ্য সাধক বিশ্বকৰ্মণ নমস্তুভ্যাং সৰ্বাভীষ্টং প্ৰদায়ক। আজি বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা। ৰাজ্যজুৰি পুৱাৰে পৰা চলিছে বিশ্ব খনিকৰৰ আৰাধনা। উদ্যোগ প্ৰতিষ্ঠান, দোকান, অনুষ্ঠান সকলোতে আয়োজন কৰা হৈছে বিশ্বকৰ্মা পূজাৰ। ঘৰে ঘৰে পুৱাই নিজৰ বাহন সা সামগ্ৰী ধুই বিশ্বকৰ্মা পূজাৰ আয়োজন কৰা হৈছে। মহানগৰী কামাখ্যাৰ একমাত্ৰ বিশ্বকৰ্মা মন্দিৰতো পুৱাৰে পৰা ভিৰ কৰিছে ভক্তই। ইফালে পূজাৰ অন্তত লগে ভাগে এসাঁজ খোৱাৰ বাবে খিচিৰিৰো ব্যৱস্থা কৰা হৈছে ঠায়ে ঠায়ে। সতীৰ্থ সাংবাদিক অসীম দত্তৰ প্ৰতিবেদন আগবঢ়াইছো। এই মুহূৰ্তত মই উপস্থিত আছো মহানগৰীৰ মা কামাখ্যাৰ, শ্ৰী শ্ৰী মা কামাখ্যাৰ আজি বিশ্বকৰ্মা মন্দিৰ, সেই বিশ্বকৰ্মা একমাত্ৰ বিশ্বকৰ্মা মন্দিৰৰ প্ৰাংগণত এই মুহূৰ্তত উপস্থিত হৈছোহি। সেই পৰিৱেশ আমি দেখুৱাবলৈ চেষ্টা কৰিম, কেনে পৰিৱেশ এই মুহূৰ্তত বিৰাজ কৰিছে বিশ্বকৰ্মা মন্দিৰত। যিহেতু বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা, সেই উপলক্ষে পুৱাৰে পৰা ৰাজ্যৰ প্ৰতিটো প্ৰান্তত উলহ মালহৰ এখন ছবি দেখিবলৈ পোৱা গৈছে। প্ৰতিগৰাকী লোকৰ মাজত বিশ্বকৰ্মা পূজা উপলক্ষে ব্যাপক যি উদ্দীপনা, সেই উদ্দীপনা পৰিলক্ষিত হৈছে। আৰু তাৰ সমান্তৰালভাৱে প্ৰতিটো প্ৰান্তত পুৱাৰ ভাগৰ পৰা পূজা অৰ্চনা আৰম্ভ হৈছে, পূজা অৰ্চনা অব্যাহত আছে। আৰু তাৰ ব্যতিক্ৰম হৈ ৰোৱা নাই গুৱাহাটী মহানগৰীৰ, কংক্ৰিটৰ মহানগৰীৰ মা কামাখ্যাৰ এই শ্ৰী শ্ৰী বিশ্বকৰ্মা মন্দিৰ। এগৰাকী যুৱতী আছে, বাইদেউ অকণমান কথা পাতিম। ক'ৰ পৰা আহিছে? মন্দিৰত আহিছে বিশ্বকৰ্মা মন্দিৰত, কেনেকুৱা? বাবাৰ ওচৰত প্ৰণাম জনালো, তাৰপিছত আপোনালোকৰ নিউজ চেনেলৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈকে এই জনাব বিচাৰিছোঁ, বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা থাকিল সকলোকে। যাৰ সপোন আছে গাড়ী লোৱা, চাৰিচকীয়া হওক, দুচকীয়া হওক, যাৰ ঘৰ আছে ঘৰ বনোৱা, সেইবিলাক সকলোৰে সপোন পূৰণ হওক। বাবাৰ ওচৰত চবে আশীষ বিচাৰি আহিছে নিজৰ সপোন পূৰণ কৰিবলৈ, তাকে ময়ো সেৱা কৰিলোঁ। এইখিনিয়ে আৰু, ধন্যবাদ জনাইছোঁ। আৰু আমি পৰিৱেশ দেখুৱাইছোঁ, ক'ৰ পৰা আহিছে? মই কি ক'ব, বিশ্বকৰ্মা পূজা উপলক্ষে আহিছে বিশ্বকৰ্মা মন্দিৰলৈ, মহাত্ম আছে। গতিকে প্ৰতিগৰাকী লোকে আজিৰ দিনটোত ইয়ালৈ ঢপলি আহে, তাৰ মাজত আপুনি ধন্যবাদ জনাইছো। আমি অলপ আগলৈ যাবলৈ চেষ্টা কৰিম, বিভিন্ন লোকসকল আছে, গতিকে আমি তেওঁলোকৰ সৈতেও মত বিনিময় কৰিম। বিভিন্ন লোক যিহেতু ইতিমধ্যে ওলাই আহিছে মন্দিৰ ভাগলৈ, গতিকে আমি তেওঁলোকৰ সৈতেও কথা পাতি যাম। এফালৰ পৰা বিভিন্ন লোক আছে, বাইদেউ ক'ৰ পৰা আহিছে? আমি আদাবাৰী তিনিআলিৰ পৰা। কি ক'ব আজিৰ দিনটোত? আজি বৰ ভাল এটা দিন, পবিত্ৰ এটা দিন, আমাৰ চব যান বাহনৰ কাৰণে এই ঠাকুৰে ৰক্ষা কৰে আমাক। ক'ৰ পৰা আহিছে দাদা? আমি পৰিৱেশ দেখুৱাই গৈছো, সমান্তৰালভাৱে বিশিষ্ট এগৰাকী অভিনেত্ৰী আছে, মই তেওঁৰ ওচৰলৈ আহিম। বাইদেউ, আপোনাৰ ওচৰলৈ আকৌ এবাৰ আহিছো। বিশ্বকৰ্মা পূজা, আপুনি আশীষ ল'লে ইতিমধ্যে পূজা অৰ্চনা কৰিলে, কি ক'ব, মনটো চাগে আজি খুবেই এক ভাল লাগিছে, কাৰণ জগতখনৰ ভাল হ'লে মোৰো ভাল হ'ব এইবুলিয়ে ভাবোঁ যে বিশ্বকৰ্মা বাবাৰ মন্দিৰ একমাত্ৰ মই জনাক এইটোৱে, কাৰণ 60 দশকতে
এইটো স্থাপিত হোৱা গতিকে সেই তাহানিৰ পৰা যেতিয়া প্ৰচাৰ প্ৰসাৰ নাছিলে তেতিয়াৰ পৰা এইটো মন্দিৰত তেখেতে মই সেৱা কৰি যাওঁ যি নহওক এতিয়া বহুবিলাক মানুহ আহিছে সকলোবিলাকে সু মানে সু পৰিকল্পিত হিচাপে মানে শৃংখলাবদ্ধ হিচাপে চবেই লাইনত থিয় হৈ পেলাই বাবাক প্ৰণাম কৰিব পাৰিছে আৰু ভাল লাগিছে আজিৰ দিনটো নিউজ18 অসম নৰ্থ ইষ্ট চাই থকা প্ৰতিগৰাকী দৰ্শকক আপুনি কি জনাব বিচাৰিব সকলোবিলাক সুখে শান্তিৰে থাকক যান বাহনবিলাক ভালে থাকক ক'তো যাতে দেশত অপায় অমংগল নহয় সেইটোকে মই কামনা কৰোঁ ধন্যবাদ জনাইছো এয়া আছিল বিশিষ্ট অভিনেত্ৰী চেতনা দাস বাইদেউ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ওদালগুৰি জিলাৰ প্ৰেছ গিল্ডৰ উদ্যোগতো দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হৈছে বিশ্বকৰ্মা পূজা ৰিপুঞ্জয় নাথৰ প্ৰতিবেদন আগবঢ়াইছো প্ৰতি বছৰৰ দৰে এইবেলিও ওদালগুৰি প্ৰেছ গিল্ডৰ উদ্যোগত বিশ্বকৰ্মা পূজা উদযাপন কৰা হৈছে মোৰ কেমেৰা সহযোগে দেখুৱাই আছে বিগত 16টা বছৰে এইদৰে আচলতে জাকজমকতাৰে ওদালগুৰি প্ৰেছ গিল্ডৰ উদ্যোগত বিশ্বকৰ্মা পূজা উদযাপন কৰা হৈছে মোৰ লগত এই মুহূৰ্তত পুৰোহিতগৰাকী আছে পোনে পোনে মই পুৰোহিতৰ মন্ত্ৰ উচ্চাৰণ শুনিবলৈ চেষ্টা কৰিম ঔম দশৱলে মহাবীৰং পুৰোহিতৰ মন্ত্ৰ উচ্চাৰণে মুখৰিত হৈ পৰিছে ওদালগুৰি প্ৰেছ গিল্ডৰ কাৰ্যালয় আৰু এই মুহূৰ্তত মই নামৰ মাজলৈ যাবলৈ চেষ্টা কৰিছোঁ এইদৰে আচলতে আয়তীসকলে নাম প্ৰসংগ আৰম্ভ কৰিছে এইদৰে আচলতে নাম প্ৰসংগত মুখৰিত হৈ পৰিছে ওদালগুৰি প্ৰেছ গিল্ড আহিব অলপ ফালে কেনেকুৱা প্ৰস্তুতি কেনেকুৱা আমাৰ প্ৰস্তুতি খুবেই ভাল আমি বিগত 16 বছৰ ধৰি আমি বিশ্বকৰ্মা পূজাটো কলেগাঁও প্ৰেছ গিল্ড আৰু ওদালগুৰি প্ৰেছ গিল্ডৰ দুটা সংগঠনৰ আমি সহযোগত আমি কলেগাঁৱত আমি বিগত 16 বছৰ ধৰি আমি অনুষ্ঠানটো পাতি আহিছোঁ আমাৰ খুবেই ভাল আমি আজি ৰাতিপুৱাৰ পৰা আমি বিভিন্ন ধৰণে এইবিলাক কাৰ্যসূচীবিলাক বিশেষকৈ আমি আয়তী নামত নামতি দল এটা মাতিছোঁ ইয়াৰ পিছত আকৌ আমাৰ নামতি দল আহিব আমি এনেদৰে আমি দিনজোৰা কাৰ্যসূচীৰে আজি এই বিশ্বকৰ্মা পূজাটো আমি অনুষ্ঠিত কৰিব বিচাৰিছোঁ কলেগাঁও প্ৰেছ গিল্ড কাৰ্যালয় কি ক'ব কেনেকুৱা আচলতে আমাৰ সাংবাদিকখিনিৰ ব্যস্ততাৰ মাজত আধ্যাত্মিক যি চিন্তা চৰ্চা সেয়া কৰাৰ সময় নাই ঈশ্বৰক ভাৱনা কৰাৰ সময় নাই গতিকে আজিৰ দিনটোৱে আচলতে আমাৰ কাৰণে এটা সময় গতিকে আমি প্ৰতি বছৰতে বিগত 16 বছৰ ধৰি ওদালগুৰি জিলাৰ প্ৰেছ গিল্ডে আমি বিশ্বকৰ্মা পূজা পাতি আহিছোঁ আজিও খুব আচলতে আমি আড়ম্বরপূর্ণভাবে পাতিছোঁ আমি যথেষ্ট সংখ্যক মানুহক আজি নিমন্ত্ৰণ কৰিছোঁ খোৱা লোৱাৰ ব্যৱস্থা আছে ইতিমধ্যে আয়তীসকলে নাম গাই আছে গতিকে আমি ভাবিছোঁ যে আজিৰ দিনটো আমি খুব সুন্দৰভাৱে পাৰ কৰিব পাৰিম এটা কথা ক'ব লাগিব যে এইদৰেই আচলতে নামেৰে মুখৰিত হৈ পৰিছে ওদালগুৰি প্ৰেছ গিল্ডৰ কাৰ্যালয় আৰু এইদৰেই আচলতে প্ৰতি বছৰ দৰে এইবেলিও আচলতে ওদালগুৰি প্ৰেছ গিল্ডৰ কাৰ্যালয়ৰ উদ্যোগত প্ৰায় 300 মানুহৰ আচলতে দুপৰীয়াৰ আহাৰৰ ব্যৱস্থা কৰা হৈছে বিভিন্ন অতিথি আহিব অতিথিবৃন্দক আপ্যায়ন কৰা হ'ব এইদৰে দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হৈছে বিশ্বকৰ্মা পূজা ইফালে আমিনগাঁৱৰ ঔদ্যোগিক পামৰ লগতে উত্তৰ গুৱাহাটীৰ চৰকাৰী বেচৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানে উদযাপন কৰিছে বিশ্বকৰ্মা পূজা উত্তৰ গুৱাহাটী টেম্পো ই ৰিক্সা সন্থাই মধ্যমখণ্ড পাৰঘাটত বিশ্বকৰ্মা পূজাৰ আয়োজন কৰি আশীৰ্বাদ বিচাৰিলে সৃষ্টিৰ আৰাধ্য দেৱতাৰ পৰা উত্তৰ গুৱাহাটী ই ৰিক্সা সন্থা আৰু টেম্পো চালক সন্থাই এনেদৰে বিশ্বকৰ্মা পূজাৰ আয়োজন কৰিছে পোনে পোনে আমি দেখুৱাইছোঁ নিৰ্বাচন দৰ্শক এনেধৰণে নাগাৰ নামৰ জৰিয়তে প্ৰভুৰ আৰাধনা চলিছে আৰু এনেদৰে প্ৰভুৰ মূৰ্তিৰ সন্মুখত ধূপ দীপ নৈবেদ্য জ্বলাই প্ৰভুৰ ওচৰত আৰাধনা কৰিছে আগন্তুক বৰ্ষটো যাতে মংগলময় হয় ই ৰিক্সা চালক তথা সকলো ৰাইজৰ মংগল হয় তাৰ আৰাধনা চলিছে আৰু পোনে পোনে আমি আহিছোঁ এনেদৰে নাগাৰ নাম আৰম্ভ হৈছে ইতিমধ্যে উত্তৰ গুৱাহাটী মধ্যমখণ্ড পাৰ্কত আয়োজন কৰা নাগাৰ নাম আয়োজন হৈছে এনেদৰে ই ৰিক্সা চালকসকলে আয়োজন কৰিছে
চলিছে উপজাত ফেৰিঘাটত বিশ্বজুৰি আজি বিশ্বখনিকৰ বৰ্ণনা চলিছে আৰু ই ৰিক্সা চালক সন্থাৰ লগত জড়িত ব্যক্তিসকলৰ সৈতে কথা পাতিম কি ক'ব এই আয়োজনটো কেনেধৰণে কৰিছে এই আয়োজনটো আমাৰ ইয়াতে মধ্যখণ্ড ফেৰিঘাটত যিখিনি মানে আপোনাৰ টেম্পু চালক সন্থা আছে মালিক সন্থা আছে তাৰ বেটাৰী ৰিক্সাৰ ই ৰিক্সাৰ যিখিনি সন্থাটো আছে তেওঁলোক গোটেইবোৰ লগ লাগি আৰু আমাৰ বি এটাৰ যি দোকানী সন্থাও আছে তেনে গোটেই লগ লাগি আমি সমূহীয়া হিচাপত পূজা পাঠ আৰম্ভ কৰিছোঁ আগৰ বছৰ প্ৰত্যেক বছৰে আমি কৰি থাকোঁ এইবছৰ সেইটো হিচাপতে হৈছে আৰু থুলমূলীয়াকৈ আজি প্ৰভু বিশ্বকৰ্মাক আৰাধনা এনেদৰে কৰিছে আৰু অঁ বিশ্বকৰ্মাক আৰাধনা আমি যিমানখিনি পাৰোঁ সেইখিনি আমি চেষ্টা কৰি আছোঁ বৰ্তমানলৈকে হৈ আছে আগন্তুক বৰ্ষটো যাতে মংগলময় হয় তাৰ কামনা কৰিছে সকলোৱে গোৱালপাৰাৰ সাংবাদিক সন্থাৰ কাৰ্যালয়ত আজি ব্যাপক আয়োজনেৰে বিশ্বকৰ্মা পূজা অনুষ্ঠিত হৈছে আমাৰ সাংবাদিক ৰিংকু দাসৰ প্ৰতিবেদন আগবঢ়াইছো আজি বিশ্ব খনিকৰ শ্ৰীশ্ৰী বিশ্বকৰ্মা পূজা ৰাজ্যজুৰি চলিছে বিশ্বকৰ্মা পূজাৰ এক উখল মাখল পৰিৱেশ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰাৰ যি সাংবাদিক সন্থাত আৰু এই সাংবাদিক সন্থাত সাংবাদিকসকলৰ কৰ্মব্যস্তাৰ মাজতে ধৰণৰ যি বিশ্বকৰ্মা পূজা বাট আয়োজন কৰিছে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই নাম প্ৰসংগ এই নাম প্ৰসংগ চলি আছে আমি দেখুৱাইছোঁ গোৱালপাৰা জিলা সাংবাদিক সন্থাৰ পৰা দেখুৱাই আছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ যে পুৰহিতে ইতিমধ্যে পূজা অৰ্চনা চলাই আছে আনফিনে দেখিবলৈ পোৱা গৈছে যি নাম এই নাম ইতিমধ্যে মহিলাৰ যি নাম চলি থকা পৰিলক্ষিত আমি পোনে পোনে নামৰ মাজলৈ সোমাই যাম আমি প্ৰতি বছৰে গোৱালপাৰা জিলা সাংবাদিক সন্থাই এই বিশ্বকৰ্মা পূজাৰ আয়োজন কৰোঁ আৰু এইবেলি বিশ্বকৰ্মা পূজাৰ আয়োজন কৰা হৈছে আৰু ইয়াত বিভিন্ন কাৰ্যসূচী লোৱা হৈছে নাম ইতিমধ্যে নাম প্ৰসংগ চলি আছে আৰু ইয়াৰ পিছতে প্ৰসাদ বিতৰণ হ'ব তাৰপিছতে আমি একেলগে খিচাৰি আচলতে খিচাৰি ব্যৱস্থা কৰা হৈছে তাতে সকলোকে খিচাৰি খাবলৈ আমি আমন্ত্ৰণ জনাইছোঁ আৰু এনেদৰে বিস্তৃত কাৰ্যসূচীৰে গোৱালপাৰা জিলা সাংবাদিক সন্থাত শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা আয়োজন কৰা হৈছে হয় আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখিছোঁ গোৱালপাৰা জিলা যি সাংবাদিক সন্থাৰ পৰা দেখুৱাই আছোঁ যে কৰ্মব্যস্ততাৰ মাজতে কিন্তু সাংবাদিকসকলে এনেধৰণৰ যি সাংবাদিক সন্থাৰ বিশ্বকৰ্মা পূজাভাগ আয়োজন কৰিছে ইতিমধ্যে পুৰোহিতৰ পূজা অৰ্চনা চলি আছে আমি নাম প্ৰসংগ আমি দৃশ্য নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখিছোঁ ৰাজ্যজুৰি চলিছে বিশ্বকৰ্মা পূজাৰ এক উখল মাখল পৰিৱেশ আৰু আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ গোৱালপাৰা জিলা সাংবাদিক সন্থাৰ পৰা দেখুৱাই আছোঁ মই পুনৰ কৈছোঁ আজি শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা আৰু বিশ্বকৰ্মা পূজা উপলক্ষে ৰাজ্যজুৰি চলিছে এক উখল মাখল পৰিৱেশ আৰু আমি দেখুৱালোঁ গোৱালপাৰা জি সাংবাদিক সন্থাৰ পৰা 20 ছেপ্টেম্বৰত ছবিগৃহলৈ আহিব জুবিন গাৰ্গৰ অভিনীত নতুন অসমীয়া ছবি চিকাৰ নিশা মহানগৰীত জুবিন গাৰ্গৰ চিকাৰ ছবিৰ পোষ্টাৰিং বিবৰুৱা কলেজ সন্দিকৈ কলেজ কটন বিশ্ববিদ্যালয়ৰ লগতে মহানগৰীৰ বিভিন্ন প্ৰান্তত ছবিখনৰ পোষ্টাৰিং কৰে শিল্পীগৰাকীয়ে জুবিন গাৰ্গক সংগ দিয়ে পত্নী গৰিমা শইকীয়া গাৰ্গ চিকাৰৰ অভিনেতা সিদ্ধাৰ্থ শৰ্মাৰ লগতে ছবিখনৰ কলাকুশলী আৰু জুবিন ফেন ক্লাবৰ সদস্যসকলে অসমৰ সকলো ছবিগৃহতে মুক্তি পাবলগীয়া চিকাৰ ছবিখন ৰাইজে আঁকোৱালি ল'ব বুলি আশাবাদী জুবিন গাৰ্গ আৰু অভিনেতা অভিনেত্ৰীসকল ইয়াৰে সৈতে সময় হ'ল গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লোৱাৰ নমস্কাৰ আরে ভাই এনে নম্বর।